গুড ইভিনিং, ওয়েলকাম ব্যাক টু মাই চ্যানেল। কি খবর ফ্রেন্ডস? আপোনালোকৰ আশা কৰো ভালে আছো, মোৰো খবৰ ভালে। ফ্রেন্ডস, আজি আবেলিৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিছোঁ। ৰাতিলৈকে কি কৰোঁ কি নকৰোঁ মই সকলোবোৰ আপোনালোকক দেখুৱাম আজি। ফ্রেন্ডস, এতিয়া চাহ খাবলৈ লৈছোঁ। হাজবেণ্ডে আহোঁতে চিঙৰা লৈ আহিছে, গৰম গৰম চিঙৰা আৰু মিঠাই। এতিয়া আমি চাহ খাম। চাহ বনাই লৈছোঁ ইয়াতে, এইটো চাহ। তেতিয়াহ'লে আমি চাহখিনি খাই লওঁ, আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব স্কিপ নকৰাকৈ। ফ্রেন্ডস, চাহ খাই ওলাই আহিলোঁ অকণমান মাৰ ঘৰত ফুৰিবলৈ। চুনু কি কৰি আছে আপোনালোকক দেখুৱাই আছোঁ, ৰ'ব। আইতাকৰ ঘৰত আহি বদমাছি তাইৰ। কি লগাই আছা তুমি? ফ্রেন্ডস, এয়া আইতাকৰ ঘৰত আহি বদমাছি কৰি আছে চুনুই। কি লগাইছা মা তুমি? বডি লোচন। হে? বডি লোচন। কিয় লগাইছা? এইবোৰ নলগাই। হাই কৈ দিয়া। হাই। বেবি ক্ৰীম লগাবা। আইতাই দিব তোমাক, এইবোৰ ওলাই লোৱা। আইতাকৰ ঘৰত আহি গোটেই তিজুৰি চাব কি কি আছে শ্ব'কেছৰ ভিতৰত, গোটেইখিনি ওলাই ল'ব। লৈ পূৰা মুখত পালিচ মাৰি থাকিব। এফালে এয়া ফ্ৰেন্স, এয়া মায়ে এতিয়া মোবাইলত কি চাই আছা তুমি? হেডফোন লগাই গান শুনি আছে পূৰা। কি চাই আছা? টিকটক নাইয়ে এতিয়া, টিকটক চাই। টিকটক কেতিয়াবা বেণ্ড হৈ গ'ল। বেটীৰ ডান্স চাওক ফ্ৰেণ্ডছ আপোনালোকে। ফ্ৰেণ্ডছ, মাৰ ঘৰৰ পৰা আহি পালোঁ, এতিয়া ভাত বনাম। সেইকাৰণে চাৰ লৈছোঁ ধুবলৈ। এতিয়া বিশেষ একো নবনাওঁ, দিনৰে তৰকাৰী আছে। এতিয়া খালি ভাতখিনি বনাম। ভাতখিনি বহাই লওঁ, পাছত আপোনালোকক লগ পাই আছোঁ। ফ্ৰেণ্ডছ, বেটী এতিয়া ড্ৰয়িং কৰি আছে। মই আহি লোটা চাকি দিলোঁ তাইক, এতিয়া কালাৰ কৰি আছে। আপোনালোকক বেক কেমেৰা কৰি দেখুৱাই আছোঁ, ৰ'ব। ফ্ৰেণ্ডছ, এয়া বেটীয়ে কালাৰ কৰিছে লোটাছ, মই আঁকি দিছোঁ তাইক। কেনেকুৱা হৈছে আপোনালোকে কমেণ্টত জনাব। ফ্ৰেণ্ডছ, মাৰ ঘৰৰ পৰা আহি পাইছোঁ। আহি পাই বেটীক ফোন পঢ়াব বহাইছোঁ। এতিয়া তাইক মই লিখিব দিম। ডেইলি মোৰ ইভিনিং ডিউটি, এইটো তাইক পঢ়াব লাগে। লিখা এতিয়া, হোৱাট ইজ ইয়ৰ নেম? এতিয়া লিখা, হুইচ ইজ আৱাৰ নেশ্যনেল বাৰ্ড? কি নেশ্যনেল বাৰ্ড? কি? পিকক। অঁ লিখা। ফ্ৰেণ্ডছ, বেটী লিখিছে, হোৱাট ইজ ইয়ৰ নেম, হোৱাট ইজ ইয়ৰ ফাদাৰ্ছ নেম? পিকক। তাৰপিছত লিখা, হুইচ ইজ আৱাৰ নেশ্যনেল ফ্ৰুট? নেশ্যনেল ফ্ৰুট কি? আপেল। নো, মেংগো। অঁ লিখা। এম এ আৰ নহয়, আই এম এ এন, এম এ এন কি? যদিহে আমাৰ হয় দেখা, পুৰা বানে প্ৰিয় জনমৰ, মোৰহে আৰু পূৰ্ণ আশা।
ৰাতিৰ পৰা হৈ গ'ল, এতিয়া ভাত খাম, 10টা বাজিছে। বিশেষ তেনেকুৱা এতিয়া দেখাবলগীয়া একো নাইও, হাজবেণ্ডৰ গান অলপ গোৱা আপোনালোকক শুনাই দিলোঁ, কেনেকুৱা পালে কমেণ্টত জনাব, কাৰণ তেখেতে সদায় অফিচৰ পৰা আহি, সদায় নহয়, মাজে মাজে মাইণ্ড ফ্ৰেছ কৰিবলৈ এনেকৈ গান গায়। যদি আপোনালোকে কোনোবাই মোৰ চেনেলটো নতুনকৈ চাই আছে, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, যাতে পৰৱৰ্তী আহিবলগীয়া ভিডিঅ'সমূহ, ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে। পৰৱৰ্তী অন্য এটা ভিডিঅ'ত আপোনালোকক লগ পাম। Bye.